নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি 11 অক্টোবৰ, অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো ৰাতিপুৱাৰ কেইটামান ডাঙৰ খবৰ। লক্ষীমপুৰত খোৱনশিৰিৰ প্ৰলয়ত ছিঙিছে ঘন চৰাইৰ মাথাউৰি। বিগত বহুদিন ধৰি ভয়াৱহ খহনীয়াৰ সৃষ্টি হৈছিল মাথাউৰিটোত। মাথাউৰি ছিঙি তেলিয়া পথাৰত সোমাইছে হুৰা হুৰে পানী। বিপদ সীমাৰ ওপৰেৰে পানী বাগৰিছে। আপোনালোকক দৃশ্যাংশ দেখুৱাইছোঁ। এনেদৰে নেৰা নেপেৰা বৰষুণৰ ফলত মাথাউৰি ছিঙিছে আৰু তেলিয়া পথাৰত সোমাইছে হুৰা হুৰে পানী। দিনে নিশাই জলসম্পদ বিভাগৰ বিষয়াৰ ঠিকাদাৰে অব্যাহত ৰাখিছিল মেৰামতিৰ কাম। বিফল হ'ল সকলো বিষয়াৰ ঠিকাদাৰৰ কাম। ইতিমধ্যে তেলাহী অঞ্চলৰ 30-40খন গাঁও ঘূৰ যোৱাৰ সম্ভাৱনা আছে, কিয়নো বিপদ সীমাৰ ওপৰে এতিয়া পানী বাগৰিছে, হুৰা হুৰে পানী বৃদ্ধি পাইছে আৰু তেলাহী অঞ্চলৰ 30-40খন গাঁও ঘূৰ যোৱাৰ সম্ভাৱনা আছে। পৰৱৰ্তী খবৰটো হৈছে ধ্বংস হ'বই লাগিব ইউক্ৰেইন। ৰাছিয়াৰ 75টাকৈ মিছাইল নিক্ষেপ কৰা হৈছে ইউক্ৰেইনৰ বুকুলৈ। ৰক্ষা পৰা কেইজনৰ প্ৰাণ কাঢ়িহে এৰিব যেন ৰাছিয়াৰ শাসক ভ্লাডিমিৰ পুটিনে। পুটিনৰ যেন এতিয়া কেৱল এটাই সপোন, ধ্বংস হ'বই লাগিব ইউক্ৰেইন। পুনৰ 75টাকৈ মিছাইল বৰষুণ পৰা দি পৰিল ইউক্ৰেইনৰ বুকুত। ৰাজধানী কিয়েভৰ পৰা লভিবলৈ 75টা মিছাইলে থকা সৰকা কৰে ইউক্ৰেইনৰ বুকু। ৰাছিয়াৰ আক্ৰমণে বহু ঠাইৰ যথেষ্ট ক্ষতি সাধন কৰিছে ভ্লাডিমিৰ জেলেনস্কিৰ ইউক্ৰেইন। ৰাছিয়াই কেইবামাহৰ অন্তত কিয়েভ আক্ৰমণ কৰে। কিয়েভৰ উপৰিও ৰাছিয়াৰ সেনাই একে সময়তে পোলেণ্ড সীমান্তৰ লভিভ, জায়াটমটৰ হমেলনিটস্কিকে ধৰি বহুতো চহৰক লক্ষ্য কৰি লৈছে। ৰাছিয়াৰ ক্ৰিমিয়াৰ দলং বিস্ফোৰণ কৰি উৰুৱাই নিয়াৰ পিছত ৰাছিয়াই সেই আক্ৰমণেৰেই আজি আক্ৰমণ আৰম্ভ কৰিছে বুলি ধাৰণা কৰা হৈছে। ইয়াৰ পূৰ্বে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ক্ৰিমিয়া দলঙৰ ওপৰত হোৱা আক্ৰমণক সন্ত্ৰাসবাদী ঘটনা বুলি অভিহিত কৰিছিল। পাছে সেই আক্ৰমণৰ পিছতে আজি ইউক্ৰেইনৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰে ৰাছিয়াই, যি আক্ৰমণত কঁপি উঠে ইউক্ৰেইনৰ বুকু। প্ৰাথমিক তথ্য অনুসৰি বৰ্তমানলৈ 8গৰাকী লোকে প্ৰাণ হেৰুৱাইছে সেই আক্ৰমণৰ ফলত। তাৰোপৰি অন্য 24গৰাকী লোক গুৰুতৰভাৱে আহত হোৱা বুলি জানিব পৰা গৈছে। পাছলৈ সঠিক তথ্য সদৰি হ'লে মৃতকৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে কালি নিশা মহানগৰীত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ভাড়াঘৰত মোনাৰ ভিতৰৰ পৰা উদ্ধাৰ কৰা হৈছে এটা নৱজাতক শিশু। গুৱাহাটীৰ বৰবাৰীত সংঘটিত হৈছে এক জঘন্য ঘটনা। বৰবাৰীৰ এক নিজান বাটৰ ভাড়াঘৰত উদ্ধাৰ কৰা হৈছে এটি মৃত নৱজাতক শিশু। ৰহস্যজনকভাৱে ভাড়াঘৰতে মৃত অৱস্থাত আছে কেঁচুৱাটো। এখন মোনাৰ ভিতৰত থোৱা হৈছিল নৱজাত শিশুটিৰ মৃতদেহ। স্থানীয় ৰাইজৰ অনুসৰি কালি নিশা জন্ম পাইছিল কেঁচুৱাটো। নিশা প্ৰায় 1মান বজাত কেঁচুৱাটোৰ মাতৃ ভাড়াঘৰটোলৈ আহিছিল। তাৰপিছত আজি পুৱা কেঁচুৱাটো সেই কোঠাতেই থৈ আকৌ গুচি যায়। কিন্তু বৰ্তমান পৰ্যন্ত সন্তানটোৰ মাতৃৰ উপস্থিতি হোৱা নাই ভাড়াঘৰটোত। ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে।